जो अभी है उसी को जीले, जो जिया वो जी लिया, वो नशा पी लिया। कल नशा है एक नया, जो ना किया तो क्या किया। हर पल को पी के अगर दिल ना भर लिया, सुबह सुबह ये क्या हुआ, न जाने क्यों अब मैं हवाओं में चल रहा हूँ। तो है यार, तो हकोलु के पुनर स्वागतम तुम्हारे YouTube चैनल ब्लॉग SR। এই পুরো ব্রহ্ম রাতেপা উঠি আহিলো, উঠি মানে উঠি মানে উঠি মানে ভালকে উলাই আহিলো। তো গোটে রাস্তা খালি, বাজিল কেটা বাজিল 5:15। তো মানে কি 5:30, 5:30 বা 6টার ভিতর মানে মই নারেঙ্গি গৈ পাব লাগিব। তাতে জন আর গুঞ্জন আহি আছে, তার লগতে আর কোনো আহি আছে, তো তালেকে যাম। তো চলো পোন প্রথমতে একটা মেইন কাম এটা আছে, মানে কি হল, এই তেল তেল মানে কি মইতো আকো খাই আহা নাই, কিন্তু জুবিন দাক কিবা এটা নুখালে কথাটো বেয়া হব, মানে কি যেহেতু বহুত দূর যাম ন, তো তেলটো ভরাই লও। এতিয়া মানে কি তেল খোলা আছে না নাই, বা এফালে এনআরএল এটা মানে ডিপো আছে, তেল ডিপো এটা। রব রব চাও রব চাও রব চাও রব আছে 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 আছে, চলো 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 আছে। মানে কি আজিকালি তেল সেল ভরাবই কিবা লাগা হয়েছে, মানে কি যি তেলের দাম, মানে কি এতিয়া যে কমিব, কেতিয়া যে ঠিক হব এইবিলাক। তো আহি আহি হেৰি নারেঙ্গি পালো, কিন্তু এতিয়ালৈকে মানে জন আর গুঞ্জন আহিব নাই, তো সিহঁতৰ কাৰণে ৰখি আছো। মানে কি ফোন এটা কৰি লওঁ, বাজিল 5:30 নহয় 5:35, তো ফোন এটা কৰি লওঁ, তাৰপিছত চাওঁ আৰু মানে কি কিমান টাইম বা লাগে সিহঁতৰ। 6টা বাজিল, কিন্তু সিহঁতৰ দেখা দেখিয়ে নাই দেখোনে, গুঞ্জনে বোলে 15 মিনিটত আহি পায় বোলে, দে আছোন দি আছোঁ তাকো। তো এজন আহি পেলাই আৰু এজন আহিব বাকী আছে, এই ইমান দেৰি কিয়া, টুপনি মাৰি আছিল, মই ইয়াতে পাইছো, এই টুপনি মাৰি আছিল, এনেকুৱা হলে কেনেকুৱা, তোমাৰ বাইক আছে, মই খোজকাঢ়ি আহিছো, দে হ'ব দিয়া। তো মানে তাৰে লগতে এটা কথা কৈ লওঁ, যে মই যে ভেকচিন লৈছিলোঁ মানে আজি 4 দিন ৰানিং, এতিয়ালৈকে কিন্তু মানে একো বিষ বিষ মানে কি এই পইণ্টত বিষাই আছে, কিন্তু এতিয়ালৈকে মানে তেনেকুৱা জ্বৰ চৰ একো হোৱা নাই, কিন্তু একদম বিটা ফিট এণ্ড ফাইন আছোঁ। তো মানে এইটো ভাল হেৰি নে বেয়া গম নাপাওঁ, কিন্তু বৰ্তমানো ঠিকে আছো বাৰু। তো সেয়াই আৰু, তো এতিয়া জনৰ কাৰণে ৰখি আছোঁ, জন আহিয়ে পোৱা নাই, গুঞ্জন আহি পালে কিন্তু জন আহিয়ে পোৱা নাই, এইবাৰ 5 মিনিট লাগে বোলে, তাৰে কিমান টাইম লাগে তাকে চাই আছোঁ ৰ'ব, আহিয়ে পোৱা নাই। ইমান ইমান দেৰি কিয়, ইমান দেৰি মানে কি ক'ব আৰু, মানে বড়ি বড়ি দেশ মানে ছোটি ছোটি বাদ হতি রেতি হে কিয়া করে হতি রেতি হতি রেতি। তো আমি আহি আহি মানে এটা জায়গা দেখিলো, কারণ মানে জনাতে আহি পা নাই, তো হে এটা মানে হেৰি কত যাম, মই নিজে নিজে গম নাপাওঁ কত যাম। মানে বর্তমান আমি যাই আছো চন্দ্রপুরলৈকে, চন্দ্রপুরত মানে বি ন্যাচারাল বি ওয়াইল্ড বুলি চ্যানেল এটা আছে, তার ঘর তাতে হয় চন্দ্রপুরত, তার ঘরত যাম, যাই পেলাই আমি আজি ভিলেজ ব্লক টাইপৰ হব, হব মান ভিলেজ ব্লক মানে জঙ্গলে ফলে যাম, কবাত কিবা এক্সপ্লোর কৰিম, হেনু কৰে পৰব। আচ্ছা, আৰু মানে কি চন্দ্রপুরৰ মানে গোটেই সেইটা গম পাইছে, মই যে বন্দাত যে একদম জঙ্গল বননি গোটেই দেখাইছিলোঁ, তো এই মানে এই চন্দ্রপুরের ফলে মানে প্রায় ভাগ মানে জায়গাবিলাক তেনেকুৱাই, মানে পুরো একদম গ্রিনেরি সব ফলে, তো মানে কি সেনেকুৱা আৰু, সেনেকুৱা অলপ সেনেকুৱা ধৰণৰ জাগাত যাম। তো ৰব আৰু মানে কি ওপৰ মই কিবা এটা দেখিছোঁ ৰব, মানে একদম ধুনীয়া বস্তু এটা দেখিছোঁ, দেখাই আছো চন্দ্রপুর ক'ব গ'লে মানে একদম নেচাৰ, একদম নেচুৰেল বিউটি, মানে চাওক এই ওপৰত চাওক, গোটেই একদম কুঁৱলি দেখিছেনে, কি একদম ধুনীয়া পৰিৱেশ, আৰু ৰাস্তা চাওক কি ফিনফিনীয়া ৰাস্তা, এইয়া এইফালে গুঞ্জন আছে আৰু বাকীকেইটা আহি আছে, আমি মানে আগতে আহি পাওঁ, আমি চবতে আগতে আহি পাওঁ ন গুঞ্জন, আমি চবতে আগতে আহি পাওঁ, সিহঁতে দেরি করে, আমি আমি আৰু খোজকাঢ়ি আছি, ইয়াতে খোজকাঢ়ি আছি তাকে। মানে মেইন ডেষ্টিনেশ্যনটো আহি পালোঁ, এই বাইক চাইক থলোঁ চবৰে, মানে চবেই গ'ল ওপৰত, মই অলপ দেৰি হ'লোঁ, মানে কি সেইফালে অলপ মানে আগুৱাই গৈছিলোঁ, তো এতিয়া গৈ আছোঁ, সেইফালে চব পূৰা উঠি যাব লাগে মানে ট্ৰেকিং টাইপ, তো কিমান দূৰ বা যাব লাগে সিহঁতৰ আগত গ'লোঁ, অলপ দৌৰো ৰ'ব, দৌৰি দৌৰি নাপালে দিগদাৰ হ'ব পিছত, এবাৰতো হেৰাইছোঁ ইয়াৰ আগত, তো চন্দ্ৰপুৰ না অলপ জংঘল এৰিয়াটো অলপ মানে সিমান এটা ভালকৈ চিনিও নাপাওঁ, তো ইয়াতে হেৰালে দিগদাৰ হ'ব, চলো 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 চলো।
এই আছে গোটেকেইটা আছে তাতে রখি আছে ইফালে মানুহ কিছুমান মানুহ আছে ইয়াতে বাক করা কিন্তু এটা রখি আছে তাতে তো পুরো জঙ্গলে আসক এই রাস্তা চাক পুরা হেভি ট্রেকিং আর এইফালে এইয়া পুরো কেঁচা রাস্তা মানে এইফালে বাইক আনিম বলে ভাবিছিলোঁ কিন্তু আনা অবস্থাত নাই তো সেয়াই আৰু এইয়া চাওক ক'ত গৈ আছো এ কি প্ৰকাণ্ড শিল ওপৰত দেখিছোঁ ওপৰত এই ওপৰত ওপৰলৈকে যাম এয়া আৰু এইফালে মানে কি শিয়াল চিয়াল ওলাই মানে সেইকাৰণে অলপ চাই চিতি যাব লাগিব আৰু এইকেইটাও এইকেইটাও ই যে ই ইও কম এটা শিয়াল নহয় ভাগৰটোতো লাগিছে কিন্তু এই বেগকেইটা এই বম বম টোপলাকেইটা উঠাই আছোঁ যে টোপলাকেইটাৰ কাৰণে বেছি ভাগৰ লাগিছে প্লাছ আৰু মানে শিলাটো এটা এক্সপিৰিয়েঞ্চ আছে বাৰু আগতেও শিলাইছিলে উঠিছোঁ এনেকৈ কিন্তু তথাপিতো ভাল লাগে কিবা এটা বেলেগ আৰু বতৰটো আজি মানে ভাল কাৰণ ৰ'দ চ'দ নাই একদম মডাৰেট ক্লাইমেট বঢ়িয়া আমি যে আহিলোঁ এই জ্যোতিবনৰ সহায়ত আহিলোঁ ইয়াৰে চিনাকি মানে ইয়াৰে লোকেল হয় গেহৰা লোকেল গেহৰা লোকেল আৰু সিও লোকেল দেই চন্দন চন্দন চন্দনটো দেখিছে আগতে তো জ্যোতিবন মোৰ ব্লগত প্ৰথম আজি তো হেল্লো মজা জাগাত আনিছা দেই আজি থেংক ইউ ভাগৰ লাগিছে কিন্তু মানে চন্দ্ৰপুৰ আহিবা আপোনালোক আহিলে আপোনালোকৰ লোককো লৈ আহিম আমাৰ চন্দ্ৰপুৰ বহুত চাবলগীয়া জেগা যদি আহে আৰু নেচাৰেল ফিলটো পূৰা পাই যাব নেচাৰেল ফিল পূৰা নেচাৰেল আৰু নেচাৰেল বিউটি যোনটো বুলি কয় সেই বস্তুটো ইয়াতে পাব তো আহি আহি উচ্চ শৃংগত পালোঁ মানে ওপৰত আৰু আছে তালৈকে যাওঁ বোলক এই ট্ৰেকিং বোলা বস্তু বিৰাট ভাল পাওঁ মই মানে এডভেঞ্চাৰ যোনটো বস্তু প্ৰায় মানে বিৰাট ভাল লাগে আৰু মই আগত এটা বস্তু দেখাই আছোঁ হা তাৰে লগতে মানে কথা এটা কৈ লওঁ যে এই এৰিয়াটো যোনটো মানে এই টিলাটো মানে ভাগৱতী টিলা বুলি কয় তো আভি আপোনালোককো দেখাওঁগা ইয়ে পাৰ্ট ইয়াৰ সেইফালে কি আছে দেখাই আছোঁ কি মজা বস্তু বস্তু মানে জাগা কি মজা জাগা আনিছে আৰু এতিয়া চাওক দ্য মাইটি ব্ৰহ্মপুত্ৰ কচম কি লোকেশ্যন এই চাওক না এইফালে ব্ৰহ্মপুত্ৰখন কি ধুনীয়া লোকেশ্যন আৰু এইফালে ইহঁতে ব্লগিং চগিং কৰি আছে আৰু মানে কি ক'ম আৰু মানে আজি মানে দিনটোৱে মানে এই বস্তুটোতে চকুৰ সন্মুখত আহি থাকিব গোটেই দিনটো কি ধুনীয়া লোকেশ্যন চাওক না তো মোৰ লগত জন আছে কেনেকৈ উঠি পেলাই বহুত বঢ়িয়া লাগিছে বাকী কেমেৰাটো দেখিলে ভাগৰটো বাঢ়ি যায় চবতকৈ মজা লাগিছে মানে পাহাৰত চাৰাই কৰি আছোঁ একদম পূৰা গোটেই শিল এটা মস্ত ডাঙৰ শিল মানে গোটেই পাহাৰ দেখাইছো আপোনালোকক আৰু এইটো চাইডে বঢ়িয়াকৈ ব্ৰহ্মপুত্ৰ নদী মানে বেলেগ এটা সৌন্দৰ্য আৰু আমি বৰ্তমান গৈ আছোঁ খুব পিছফালে মানে আমাৰ অপজিট চাইডে যিখন পাহাৰ ইয়াৰ পৰা সেইখনত যাম একদম চাই থাকিব স্কিপ নকৰিব তাৰ চাই থাকিব সেইখন পাহাৰত যাম মানে কুঁৱলীৰ কাৰণে ভালকৈ দেখা নাই চাগে তো গৈ পালে গম পাব তো দেখতে ৰিহি আমি এনেই খোজকাঢ়ি আহোঁতে এই অৱস্থা আৰু এইফালে চাওক চাইকেল লৈ আহিছে ওপৰত তাকো ইমান ওপৰত লোকেশ্যনটো গম পাইছে চাওক না ষ্টেমিনা বাপৰে এয়াই আচল এথলেট হয় আৰামছে আৰামছে পাৰিবা নাই একো নাই বিটুইন লৈ আহিছা বঢ়িয়া বঢ়িয়া বিটুইন বিটুইন ভাই ভাই মোৰো এখন আছে মানে ফিলিং কাটা আচ্ছা মোৰ এইখিনিৰে অলপ ক'ব গ'লে বঢ়িয়া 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 ইমান ওপৰলৈকে আহিছে আমি খোজকাঢ়ি আহিছোঁ কিন্তু চাইকেল লৈ ইমান ওপৰত তো এইফালে এজন তো লাহে লাহে এজন এজনকৈ আহি আছে তলত আৰু আছে মানে তলত সিহঁতে লাহে লাহে আহি আছে এয়া তো মানে যোনজন ল'ৰাক দেখাইছিলোঁ অলপ আগত তো এইজনে আচ্ছা তোমাৰ নাম কি নাম বতাটো তো মোৰ নাম অংশুমান হে গম পোৱা গৈছে আৰু এজন আহিছে এইফালে তো সেয়াই মানে কি কুছ বোলনা চাহোগে মতলব জো জো সাইক্লিস্ট হ্যাঁ ফির আজকাল মতলব কিয়া হ্যাঁ লোক মতলব কিয়া করতে জ্যাদাতর মতলব বচ্চে বাইকস কে লিয়ে ইয়া ফির ও সব কে লিয়ে মতলব মম্মি পাপা জিদ করতে তো উসকে বারে মে কিয়া বলনা চাহোগে বাইকস তো আমি সারে মম্মি পাপা এফোর্ড নেই করছি হ্যাঁ আর বাইকস সে কিয়া হোগা ইতনা ফিটনেস ভি তো নেই হ্যাঁ ফিটনেস নেই সাইকেল হ্যাঁ সাইকেল ইজ দ্য বেস্ট আর এফোর্ডেবল ভি হ্যাঁ সব লোগ এফোর্ডেবল ভি হ্যাঁ সব চালা সকতে হ্যাঁ আমি দেখো হম লোগ সব লোগ ইতনা দূর আয়ে হ্যাঁ আচ্ছা
তো হেয়া আর ইফালে মানে কি আর কেজনমান আহিছে তো লাহে লাহে আর হেয়া উপরত হে ফটো উঠিছে সব উপরত তো হে উপরত যাও রব এবার আর এজন লগত আহি পালে তোমার নাম তো কি মোর নাম মিহির সেবা মিহির আচ্ছা মানে কি এনে এদিনত মানে কিমান মান চলুয়া হয় সাইকেল আমি ডেলি ডেলি তো ইমান নগরো হ্যাঁ তথাপি তো এনে হিসাব মতে 30 লৈকে চলায় মানে তো রেগুলার মানে তেনেকুৱা সাইকেল মানে চলালে মানে স্বাস্থ্যৰ কাৰণে বিৰাতে ভাল তো মানে এওঁলোকে মানে ইমান ধুনীয়াকে আৰু মেইন কথা হ'ল ইমান ওপৰলৈকে আহিছে আমি মানে খোজকাঢ়ি খোজকাঢ়ি হ'লেও মানে আমাৰ অৱস্থা বেয়া হৈ গৈছে কিন্তু এটা চাইকেল লৈ ইমান ওপৰলৈকে হেডছ অফ এইখিনি জাগাখিনি দেখিছেনে এইখিনি একদম হাৰ্ড শ্বেপত কাটা আছে দেখিছে চব কি ধুনীয়া কিয় কোৱাচোন কিয় কোৱাচোন যোনজন খেতিয়ক তেওঁৰ প্ৰেম হৈছিল যোনজন খেতিয়ক তাৰ প্ৰেম হৈছিল তো ইয়াৰ পৰা ওলাই দিলোঁ মানে কি অলপ সেইফালে বেলেগ এটা ঠাইত যাম মানে সেইকাৰণে ইয়াৰ পৰা ওলাই এই আগত ক'ৰবাত এটা জেগাত যাম তো চলো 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 মানে ওপৰৰ পৰা বহুত ডাঙৰ কাৰণ এটাৰ কাৰণে দৌৰি দৌৰি আহিছোঁ মানে বহুত ডাঙৰ আছেনে নাই চাওঁ ৰ'ব চাওঁ ৰ'ব ফাইনেলি আহি পালোঁ মানে কি কৈ আছোঁ ওহ তো এই বস্তুটো এৰি গৈছিলোঁ মই চাওক ইমান ওপৰত গৈছিলোঁ মই এৰি কোনোবা যদি লৈ গ'লে হয় দে থেংক গড মানে জেনেৰেলি কচুৰি নাখাওঁ কিন্তু এই কচুৰিটো খাই মানে আল্টিমেট লাগিছে মানে মানে বহুত বছৰ মূৰত খাই আছোঁ আজি লগত এই লাল চাহ আছে জানেইতো মই লাল চাহ খাওঁ সেইফালে কেনে লাগিছে কচুৰি খাই অঁ চাহ নাওঁতে এই চাহটো আৰম্ভ কৰাই নাই এই তিনি নম্বৰ এইটো দুই নম্বৰ এই তিনি নম্বৰ তাৰ আমি চাহ খাই ওলাই আহিয়ে মানে এই আইতাগৰাকীক দেখিলোঁ মানে এনেকৈ ইমান ব্যস্ত বয়সত বহি বেপাৰ কৰি আছে মানে দেখিয়ে বেয়া লাগি গৈছে একদম আৰু এই আইতাই কোৱা মতে মানে তেওঁৰ পৰিয়ালত মানে কোনো নাই তেওঁ একদম অকলশৰীয়া আৰু সেইকাৰণে মানে এনেকৈ বাণিজ্য বেপাৰ কৰি মানে খাবলগীয়া হৈছে তো মানে মই চৰকাৰক এটাই বিনম্ৰ অনুৰোধ কৰোঁ যে এনেকুৱা ধৰণৰ মানুহক প্লিজ অলপ হ'লেও মানে চিন্তা কৰক আৰু লগতে আপোনালোকক এটা কথা কওঁ যে আপোনালোকে যদিও কিবা এনেকুৱা ধৰণৰ বস্তু নাখায়ো ধৰি লওক কিবা ৰাস্তাত ধৰি লওক এনেকুৱা নোখোৱা বস্তু যদিও বিক্ৰী কৰি থাকেও তো এই এনেকুৱা ধৰণৰ মানুহৰ কাৰণে প্লিজ বস্তুটো কিনি লওক লাগিলে নাখাওক কাৰণ ময়ো মানে সেই মানে মুড়ি চুৰি ভাল নাপাওঁ কিন্তু তথাপিতো মই আইতাগৰাকীৰ কাৰণে মানে চিন্তা কৰি কিবা এটা ভাল লাগিল সেইকাৰণে মানে মই মুড়ি কিনি ল'লোঁ দিয়ক দিয়ক থাকিব দে আইতা তো মানে বৰষুণ দিবৰ কাৰণে মানে সেই জেগাত যোৱা নহ'ল তো মানে এতিয়া চবকে বিদায় দিওঁ আৰু আমাৰলৈকে যাওঁ গোটেইকেইটা আছোঁ চব টনি ভাই বহুত বেছি কষ্ট কৰি আছে গতিকে যাওক অলপ মৰম দিয়ক ছাপোৰ্ট কৰক আৰু তেতিয়াহে মানে মানে কি হয় বস্তুটো যিমান মৰম পাব সিমান বেছি মটিভেশ্যন পোৱা যায় ভাল ভাল ভিডিঅ' কৰি আছোঁ আৰু সৰু সুৰাকে এক গুঞ্জন আমাৰ বাবা বাবাৰ লগত আহিছিলোঁ এতিয়া বাবাৰ লগতে যাওঁ মানে সেয়াই আৰু তো সেই শেষত তো টাটা বাই বাই জয় অসম কিয়ে এটা ভকত বহা দি দিছা দেখোন এই চক বা কি মানে গভীৰ চিন্তা দূৰ দূৰৰ পৰা দেখাই নাপায় সেইটো